কবিতার শিরোনাম হৃদয়ের অনুরণিত সুর, অনুভব অমিলতা তাই মিলি। তোমাক লগ পাইছিল পুৱতি তৰাৰ মৃদু চমকনিত, সপোনৰ আবেগত তুমি আহিছিলা সপোন কোঁৱৰ হৈ, মেঘ ভৰা দুটা ডাঙৰিৰ দৰে কান্ধত ওলমাই লৈ, নিঃশব্দ খোজেৰে বুকু ভৰা অনুভূতি লৈ। তোমাৰ পিছে পিছে গলগৈ মোৰ শৰতৰ শেৱালি ফুল, গোন্ধও নোহোৱা হল মোৰ চৌদেশ, নিমাত হৈয়ে ৰল মোৰ গান গোৱা চৰাইটিও নোহোৱা হল। কেতিয়া আহিবা ঘূৰি, মনত পৰিবনে বাৰু তোমাৰ বাবে ৰৈ থকা অভিহাৰিকাজনী? লিগাঙত তোমাৰ বাবে সাজিম চঞ্চলা কণিংজনী হৈ, চাকিম তোমাৰ বাবে পৰ আপং, তোমাক খোৱাবলৈ ৰান্ধি থৈছো পেৰে থৈ পুৰাং আপিন। পদূলি নঙলাডাল বাৰে বাৰে খুলিম, ৰৈ থাকিম ৰিবি গাছিং পিন্ধি, তোমালে বৈছো অঙঙচিক গামিগেৰে মিবুকা লোকখন, হাতেৰে মিহি কৈ তোমাৰ বুকুৰ জোখাৰে চিলাইছো। এইবাৰ লিগাঙত তোমাক পিন্ধাই আছিন দহিংবোৰ কম। কতা তুমিচোন নাহিলাই, আছিন দৈংবোৰ আছিনতে ৰল, মিবুগালুকখনো জাপতে ৰল।